প্ৰথমে সকলোলৈ নমস্কাৰ জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি হৈছে বিশ্ব পৰিৱেশ দিৱস। সেই উপলক্ষে আমি নৱপুৰ গাঁৱৰ মহামায়া মহিলা সমিতিয়ে সৰু ল'ৰা ছোৱালীখিনিৰ বাবে এখনি চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ আৰু প্ৰতিযোগী হৈছিলে প্ৰায় 28 জন আৰু ধৰি দিয়া হৈছিলে প্ৰাকৃতিক দৃশ্য অংকন কৰিবলৈ আৰু সময় ধৰি দিয়া হৈছিলে 1 ঘণ্টা আৰু প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে ইমান ধুনীয়াকৈ সুন্দৰ সুন্দৰ প্ৰাকৃতিক দৃশ্য অংকন কৰিলে সঁচাকৈ খুব মন মোহিত হৈ গ'লোঁ। আৰু এইখিনি সময়ত আমাৰ মহামায়া মহিলা সমিতিৰ সভানেত্ৰী মীৰা বাইদেউৱে ল'ৰা ছোৱালীখিনিক বিশ্ব পৰিৱেশ দিৱসৰ বিষয়ে চমুকৈ আৰু সাধাৰণভাৱে অকণমান বুজাবলৈ চেষ্টা কৰিছিল। আমাৰ মহামায়া মহিলা সমিতিৰ সভানেত্ৰী মীৰা বাইদেউৱে ল'ৰা ছোৱালীখিনিক বিশ্ব পৰিৱেশ দিৱসনো কি আৰু কিয় আমি বিশ্ব পৰিৱেশ দিৱস পালন কৰিব লাগে সেই বিষয়ে চমুকৈ আৰু সাধাৰণভাৱে বুজাই দিলে। আমি ধন্য হৈছোঁ আৰু সকলো প্ৰতিযোগীকে আমি প্ৰতিযোগিতাৰ বাবে সাজু হ'বলৈ অনুৰোধ জনাইছোঁ আৰু আমি আজি বৃক্ষৰোপণো কৰিম, সেয়াও আমি যোগাৰ কৰিছোঁ। এতিয়া প্ৰতিযোগিতা আৰম্ভ হৈ গ'ল আৰু এয়া গাৰ্জেনসকল বাহিৰত বহি আছে। সকলোকে এবাৰ দেখুৱাই দিছোঁ, আহিবলৈ বহুত বাকী আছে। প্ৰতিযোগী নহয় কিন্তু দেই, গাৰ্জেন মহিলা সমিতিৰ যিসকল সদস্য আহিবলৈ বহুত বাকী আছে, আহি থাকিব বাৰু তেওঁলোকে আৰু মই দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। আৰু আজি এই চিত্ৰাংকন প্ৰতিযোগিতাখন সুচাৰুৰূপে চলাই নিবলৈ আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ আমাৰ বকোৰে আমাৰ অতিকৈ মৰমৰ মৃন্ময় শিল্পী কবি আৰ্ট টিচাৰ পূৰ্ণিমা পালক আৰু তেখেতে আমাৰ এই চিত্ৰাংকন প্ৰতিযোগিতাখন সুন্দৰকৈ চলাই নিয়াৰ বাবে আমাৰ সমিতিৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনালোঁ আৰু লগতে তেখেতৰ সুস্থ আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ। আৰু পুৰস্কাৰপ্ৰাপ্ত ল'ৰা ছোৱালীখিনিয়ে বহুত আনন্দ পাইছে আৰু যিসকলে পুৰস্কাৰ পাবলৈ সক্ষম হোৱা নাই তেওঁলোকে মন বেয়া নকৰিব আৰু এনেকুৱা ধৰণৰ প্ৰতিযোগিতা আমি আগলৈও পাতি থাকিম। তোমালোকে সকলোৱে ট্ৰাই কৰি থাকিবা আৰু আগলৈ নিশ্চয় সফল হ'ব পাৰিবা সকলোৱে। আৰু ল'ৰা ছোৱালীখিনিক মই এটাই কথা ক'ম, সফলতাই যিমান আনন্দ আনে বিফলতা কিন্তু সিমানেই জীৱনত শিক্ষা দিয়ে, গতিকে ট্ৰাই কৰি থাকা, নিশ্চয় এদিন সফল হ'ব পাৰিবা। আৰু এটা গছ আৰু পূৰ্ণিমা পালৰ জীৱনটো বকুল ফুলৰ দৰে সুগন্ধি হওক আমি আশা কৰিছোঁ তেওঁৰ অনাগত জীৱনটো ভাল হওক। প্ৰথম পুৰস্কাৰ কোনে পাইছে? প্ৰথম পুৰস্কাৰ হৈছে সিদ্ধা সুনিতা কলিতা। মোক আজি হঠাতেই মতা হৈছে, বৰষুণ হৈছে নাছিলে, তো খুব ভাল লাগিল আৰু। এতিয়া আমি সমিতিৰ তৰফৰ পৰা তেখেতক অকণমান বক্তব্য দাঙি ধৰিবলৈ অনুৰোধ জনাইছিলোঁ আৰু তেখেতে খুব সুন্দৰকৈ বক্তব্য দাঙি ধৰিলে।
আকস্মিকভাৱে আমি তেখেতক নিমন্ত্ৰণ জনাইছিলোঁ। আকস্মিকভাৱে যিবোৰ কাম আৰম্ভ কৰা হয় সঁচাকৈ খুব সুন্দৰ হয় বুলি তেখেতে ক'লে। আমাৰ আজিৰ প্ৰতিযোগিতাখনো সঁচাকৈ খুব ধুনীয়াকৈ পাৰ কৰিলে তেখেতে, আগতেও কৈছোঁ, আৰু ভাল লাগিলে। আৰু ল'ৰা ছোৱালীখিনিক ধুনীয়াকৈ বুজাই দিলে। সকলোৱে নিজৰ নিজৰ মনৰ ভিতৰৰ পৰা যি যি চিন্তা বাহিৰ হয় সেইবোৰহে আমি ছবি আকাৰে অংকন কৰিব লাগে, আৰু কেতিয়াও আমি আনৰ ছবি চাই অংকন কৰিব নালাগে। খুব ধুনীয়াকৈ বুজাই দিলে তেখেতে ল'ৰা ছোৱালীখিনিক। আৰু এতিয়া আমি ল'ৰা ছোৱালীখিনিক প্ৰাইজবোৰ বিতৰণ কৰি থকা দৃশ্য দেখুৱাই আছোঁ। এতিয়া আহিছোঁ বৃক্ষৰোপণ কাৰ্যসূচীলৈ, আৰু শেষত আমি বৃক্ষৰোপণ কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।